নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলত। আজি আমি জানিবলৈ গৈ আছো লক্ষ্মীনাথ বেজবৰুৱাৰ চমু জীৱনীৰ বিষয়ে। আধুনিক অসমীয়া খাদ্যৰ জনক লক্ষ্মীনাথ বেজবৰুৱা আছিল বহুমুখী প্ৰতিভাৰ গৰাকী। অসমবাসীয়ে তেওঁক খাদ্যৰতি আখ্যা দিছে। ৰসাল লিখনিত তেওঁৰ বৰ পটু আছিল কাৰণে তেওঁক ৰসৰাজ বুলি কোৱা হয়। 1868 খ্ৰীষ্টাব্দত লক্ষী পূৰ্ণিমাত বেজবৰুৱাৰ জন্ম হৈছিল। তেওঁৰ দেউতাকৰ নাম বীৰনাথ বৰুৱা আৰু মাকৰ নাম থানেশ্বৰী দেৱী আছিল। খ্যাতিৰে প্ৰৱেশ শিক্ষা পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁ কলিকতাত পঢ়িবলৈ গ'ল। তাত কলেজৰ শিক্ষা শেষ কৰি তেওঁ উৰিষ্যাৰ সম্বলপুৰত স্বাধীনভাৱে কাঠৰ ব্যৱসায় মন দিলে। সৰুৰে পৰাই বেজবৰুৱাই খাদ্যৰ চৰ্চা কৰিছিল। তেওঁ কলিকতাত পঢ়ি থকা সময়তে কেইজনমান খাদ্যানুৰাগী অসমীয়া ছাত্ৰ লগ লাগি অসমীয়া ভাষা উন্নতি খাদনি খবৰ গঠন কৰি ইয়াৰ যোগেদি জোনাকী নামৰ এখন আলোচনী প্ৰকাশ কৰিছিল। অসমীয়া খাদ্যত তেওঁ নতুন যুগৰ সূচনা কৰি গৈছে। কবিতা, নাটক, গল্প, উপন্যাস আদি ৰচনা কৰাৰ উপৰিও তেওঁ তত্ত্বমূলক গ্ৰন্থও লিখিছিল। কৃপাবৰ বৰুৱাৰ নাম লৈ তেওঁ বহুখিনি ৰসাল ৰচনাও সৃষ্টি কৰিছিল। তেওঁ ৰচনা কৰা গ্ৰন্থসমূহৰ ভিতৰত কদমকলি, বুঢ়ী আইৰ সাধু, শ্ৰী শ্ৰী শংকৰদেৱ তত্ত্বকথা, কৃপাবৰ বৰুৱা, কাকতৰ টোপোলা, চক্ৰধ্বজ সিংহ, জয়মতী ইত্যাদি এই গ্ৰন্থসমূহে অসমীয়া ভাষা খাদ্যৰ ভঁৰাল চহকী কৰিছে। অসমীয়া সমাজৰ আওপুৰণি ৰীতি নীতি পৰিৱৰ্তে তেওঁ এখন নতুন অসমীয়া সমাজৰ ভেটি গঢ়িবৰ বাবে ব্যংগাত্মক ৰচনা মনোনিৱেশ কৰিছিল। অসমীয়া জাতি ভাষা খাদ্য সংস্কৃতি ভেটি সুদৃঢ় কৰিবৰ বাবে তেওঁ উৰে জীৱন খাদ্য ৰচনাত ব্ৰতী হৈছিল। 1924 খ্ৰীষ্টাব্দত তেওঁ অসম খাদ্য সভাৰ সভাপতি হৈছিল। কলিকতাৰ কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ পৰিয়ালৰ জীয়ৰী বিয়া কৰাই তেওঁ খাদ্য সাধনাৰ এক নতুন দিশৰো পদ মুকলি কৰিছিল। গোটেই জীৱন জন্মভূমি আৰু ভাষাৰ জননীৰ সেৱা কৰি 1938 খ্ৰীষ্টাব্দত তেওঁ স্বৰ্গগামী হৈ মহাপুৰুষ শংকৰদেৱৰ পাছতে অসমীয়া ভাষা খাদ্যৰ খনিকৰ হিচাপে বেজবৰুৱাদেৱক স্থান দিয়া হয়। তেওঁৰ ৰচিত অমূৰ আপোনাৰ দেশ গীতটি অসমৰ জাতীয় সংগীত ৰূপে গোৱা হয়।